ইজৰাইলে বিলাব পোহৰ, ৰাছিয়াই আকাশত সৃষ্টি কৰিব পোহৰৰ মায়াজাল, একলব্যই ৰঙীন কৰি তুলিব আকাশ। সাজু বিশাল, সুমি, দীপাংকৰ। পোহৰৰ উৎসৱ দীপাৱলীক আৰু অধিক ৰঙীন কৰিবলৈ বজাৰত উপলব্ধ মা আইকন আতচবাজী কাৰখানাৰ এইসমূহ আতচবাজী। নলবাৰীৰ নিজ বাহজানীৰ বংশানুক্ৰমিকভাৱে চলি অহা 100 বছৰীয়া এই কাৰখানাত তৈয়াৰী ভিন্ন নামৰ আতচবাজীয়ে পোহৰাব দীপাৱলীৰ আকাশ। কাৰখানাটো তৈয়াৰী ইজৰাইল নামৰ আতচবাজীয়ে 2 কিলোমিটাৰ দূৰলৈ বিলাব পোহৰ। একেদৰে একলব্য নামৰ আতচবাজীয়ে ৰঙীন কৰি তুলিব আকাশ। সমান্তৰালভাৱে ট্ৰেডিং কাণ্ডত জড়িত বিশাল, সুমি, দীপাংকৰৰ নামেৰেও শতিকা পুৰণি কাৰখানাটোৱে বজাৰত উপলব্ধ কৰিলে ফটকা আতচবাজী। থলুৱা আতচবাজীৰ বজাৰখনে ইতিমধ্যেই দখল কৰিছে ৰাজ্যৰ ভিন্ন প্ৰান্তৰ বজাৰ। সেউজ দীপাৱলী উদযাপনৰ লক্ষ্যৰে কম প্ৰাবল্যৰ থলুৱা ফটকা আতচবাজীৰে ভৰিছে ঢেকীয়াজুলিৰ বজাৰ। মূল্য বৃদ্ধিয়ে সকলোকে জুৰুলা কৰিলেও পোহৰৰ উৎসৱলৈ সাজু হৈছে সকলো। ৰং বিৰঙী লাইটেৰে ভৰিছে গোৱালপাৰাৰ বজাৰ। প্ৰতিখন লাইটৰ বিপণীত গ্ৰাহকৰ ব্যাপক সমাগম। দীপাৱলীৰ প্ৰাক্ষণত ধেমাজিৰ বিপণীসমূহো ভৰি পৰিল ফটকাৰ লগতে ৰং বিৰঙী আলোকেৰে। গ্ৰাহকৰ পচন্দ অনুসৰি ফটকা ফুলজাৰি ৰাখিছে প্ৰতিজন বিক্ৰেতাই। আনহাতে ওদালগুৰিৰ বজাৰত বৃদ্ধি মাটিৰ চাকিৰ চাহিদা। ভাৰত ভূটান সীমান্তবাসীয়ে নিজৰ ঘৰখন পোহৰাই তুলিবলৈ মাটিৰ চাকি বিচাৰি ভিৰ কৰিলে বজাৰ। মৃৎশিল্পীসকলৰ মুখত হাঁহিৰ ৰেঙনি। কোনোৱে যদি বিক্ৰী কৰিলে 30,000 চাকি, কোনোৱে বিক্ৰী কৰিলে 20,000 চাকি। ৰাজ্যৰ দীপাৱলীৰ বজাৰত দেখা গৈছে গ্ৰাহকৰ ভিৰ। নিজৰ ঘৰখন পোহৰাবলৈ সাজু হৈছে প্ৰতিজন লোক। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।